डियर स्टूडेंट्स आज आम नतुन अध्याय आरम्भ करम जी अध्याय तुम लोग सबे यूज कर सबे कथा कते व्यवहार करा ये प्रोबेबिलिटी सम्भाविता सम्भाविता क्या नसलते आम प्रोबेबिलिटी बेसि क्या है गति प्रोबेबिलिटी की बस्तु मेक्सिमाम प्रोबेबिलिटी नाम तो शुनी से किसान क्या क्या बस्तु बहुत टान ना कि बहुत क्या कभी इने अलग किसान बस्तु अलग जान लगे मेन बस्तुखि नजानी आम टेक्सट बुक जीवन दी सभी चाय पटक आम आईडिया नारो नतुन मानु एजने पढ़ क्या भल्क पढ़ा तीन नारे किसान फांडामेन्टल बस्तु आम जान लगे गति के बस्तुखि जानिले आम प्रबिलिटी भल पा प्रथम प्रबिलिटी पढ़ार कारण लगभग सम्भाविता पढ़ार कारण रेन्डम एक्सपेरिमेंट এইটো কোৱা হয় যাদৃশ্যিক পৰীক্ষা ৰেণ্ডম এক্সপেৰিমেণ্ট মানে কি বস্তু আমি ধৰি লোৱা কইন এটা ল'লে যদি আমি কোন মুদ্ৰা এটা লওঁ মুদ্ৰাটো আমাৰ এফালে মুণ্ড আৰু এফালে পুচ্ছ থাকে হেড আৰু টেইল থাকে গতিকে এইটো আমি সবেই জানো এতিয়া কইন এটা যদি মাৰি দিয়া হয় টচ কৰা হয় অপৰ পিনে দলিয়াই যদি এৰি দিয়া হয় হয় মুণ্ড নাইবা পুচ্ছ হেড নাইবা টেইল কিবা এটা উঠিবই কি উঠিব আমি সব জানো কিন্তু আগতীয়াকৈ ক'ব নোৱাৰো আমি এডভান্সলি ক'ব নোৱাৰিম কি উঠিব কিন্তু আমি জানো কি কি আছে তাত এটা কইনত দুটা ৰিজাল্ট আছে হেড আৰু টেইল এই হেড বা টেইল যিকোনো এটা উঠিব কিন্তু আমি আগতীয়াকৈ এডভান্সলি ক'ব নোৱাৰিম বোলে এইটো হ'বই চিয়'ৰ এইটো হ'বই এইটো জোৰ দি কোনেও ক'ব নোৱাৰে হয় হেড নাইবা টেইল যিকোনো উঠিব এই যে যিটো পৰীক্ষাত আমি আগতীয়াকৈ ক'ব নোৱাৰো কিন্তু কি হ'ব আমি জানো সেইটো কোৱা হয় যাদৃশ্যিক পৰীক্ষা নাইবা ৰেণ্ডম এক্সপেৰিমেণ্ট এতিয়া মই কাহিনীটো লিখি দিছোঁ যি পৰীক্ষাৰ ফলাফল পৰীক্ষাৰ আগেয়ে নিশ্চিতভাৱে ক'ব নোৱাৰি কিন্তু সম্ভাৱ্যসমূহ ফলাফল সম্পৰ্কে জানিব পাৰি তেনে পৰীক্ষাক যাদৃশ্যিক পৰীক্ষা বোলে ৰেণ্ডম এক্সপেৰিমেণ্ট বুলি কোৱা হয় আমাৰ কি হ'ল তেনেহ'লে ৰেণ্ডম এক্সপেৰিমেণ্ট বুজি যাদৃশ্যিক পৰীক্ষাটো বুজি পালে এইটোৰ ওপৰতে বেছি জোৰ দিব লাগিব ফাৰ্ষ্টতে ৰেণ্ডম এক্সপেৰিমেণ্ট মানে কি আমি গোটেই ৰিজাল্টকেইটা জানো জানি এডভান্সলি ক'ব নোৱাৰোঁ বোলে এইটো হ'বই এতিয়া লুডুৰ গুটিটো আছে লুডুৰ গুটিটোত আমাৰ কি কি আছে ছটা নম্বৰ আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছটা আছে এতিয়া আমি যদি এনেই লুডু খেলোঁতে মাৰি দিওঁ হয় ছিক্স নাইবা ফাইভ নাইবা ওৱান এই ছটাৰ যিকোনো এটা উঠিব গতিকে এই যে ছটাৰে ইকুৱেল চান্স আছে এইটো কোৱা হয় ৰেণ্ডম এক্সপেৰিমেণ্ট কি উঠিব তুমি জানা গোটেই ৰিজাল্টবিলাক জানা ফেমিলি মেম্বাৰৰ চবকে জানা কিন্তু এডভান্সলি ক'ব নোৱাৰি এইটো হ'বই চিয়'ৰলি ক'ব নোৱাৰি কেতিয়াবা হ'বও পাৰে লুডু গুটিটো মাৰিছে ছিক্স মাৰি ছিক্স বুলি কৈছে ছিক্স উঠিবও পাৰে নুঠিবও পাৰে কিন্তু আমি ৰিজাল্টকেইটা গোটেই ফেমিলি মেম্বাৰক জানো কিন্তু এডভান্সলি আমি ক'ব নোৱাৰোঁ এইটো কোৱা হয় ৰেণ্ডম এক্সপেৰিমেণ্ট নাইবা যাদৃশ্যিক পৰীক্ষা এতিয়া আমি বেলেগ এটা বস্তু ল'ম এতিয়া আমি বেলেগ এটা বস্তু আৰম্ভ কৰি দিম চেম্পল স্পেচ অসমীয়াত বা কি কয় মই অসমীয়া শব্দটো নাজানো এইটো যি কি নহওক চেম্পল স্পেচটো জানি লোৱা তাৰপিছত এনেই বুজি পাবা চেম্পল স্পেচ মানে এটা যাদৃশ্যিক পৰীক্ষাত কিমানকেইটা ৰিজাল্ট আছে গোটেইকেইটা ৰিজাল্ট কালেক্ট কৰি আমি ফলাফলবিলাক কালেক্ট কৰি এটা আমি ছেট বনাম সংহতি বনাম এইটো কোৱা হয় আমাৰ চেম্পল স্পেচ এতিয়া এটা কইন টচ কৰিলে কইন এটা টচ কৰিলে আমি কি পাম হেড আৰু টেইল এইটো আমি এনেকৈ লিখোঁ এটা কইন টচ কৰিলে আমাৰ এইটো হ'ব চেম্পল স্পেচৰ এছ লিখা হয় এটা কইন টচ কৰিলে আমি হেড আৰু টেইল এই দুটাই পাম হয় মুণ্ড নাইবা পুচ্ছ পাম গতিকে এই দুটাৰ বাহিৰে আৰু বেলেগ পোৱা নাযায় এটা কইনত দুটাই ৰিজাল্ট আছে হেড আৰু টেইল এই দুটাই আমি পাম এই যে এটা এক্সপেৰিমেণ্টত কি কি ৰিজাল্ট আছে গোটেইকেইটা কালেক্ট কৰি এটা ছেট বনাম সংহতি বনাম যিটো কোৱা হয় চেম্পল স্পেচ এতিয়া যে দুটা কইন যদি আমি টচ কৰোঁ দুটা কইন টচ কৰিলে ইয়াৰ চেম্পল স্পেচটো হ'ব হেড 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 টেইল টেইল হেড টেইল টেইল এইকেইটা আমাৰ ৰিজাল্ট হ'ব
দুটা কইন যদি আমি টস করো এইটা রিজাল্ট হবো হেড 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 টেইল টেইল হেড টেইল টেইল। এটা যদি তিনটা কইন টস করো কি হবো আমার, তিনটা কইন টস করলে হেড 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 টি হেড টি হেড টি হেড হেড টেইল হেড হেড অ্যান্ড হেড এইচ টি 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 এইচ টি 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 এইচ অ্যান্ড লাস্ট টি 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 এইকেইটা আমার রিজাল্ট হব। এতিয়া কথা হল এইটো লিখার টেকনিকটো চোৱা কেনেকে লিখিব পাৰি। প্ৰথমতে তিনটা এইচ দিয়া হল, এই লাষ্টৰটো আমাৰ টি দিয়া হল, এই টিটো লাষ্টত আছে, টিক জাগা চেঞ্জ কৰি দিম, ই ইয়াত মাজত আনিলোঁ, এইটোত আকৌ এইফালে আনিলোঁ, এইটো আনি গ'ল, তিনবাৰ চেঞ্জ হৈ গ'ল টি। এইবাৰ এইচ এটা লিখিলোঁ, দুটা টি লিখিলোঁ, এইচক আকৌ ঠাই সাল সলনি কৰিম, এইচ ফাৰ্ষ্টত আছে মাজত দি দিলোঁ, পিছৰ বাৰ শেষত দি দিলোঁ, লাষ্টত তিনটা টি দি দিলোঁ। এইটো এটা কৰিব পৰা, নহ'লে যদি টান পোৱা কি কৰিবা, এটা কইনৰ ৰিজাল্ট সবেই জানে, একদম কণা মানুহ এটা জানিব হেড আৰু টেইল থাকে, এটা কইনৰ ৰিজাল্ট হেড আৰু টেইল। এতিয়া দুটা কইন ক'লে এই ৰিজাল্টকেইটাক ফলাফলকেইটা কি কৰিম, এবাৰ এইচ দি এবাৰ পূৰণ কৰিম, এবাৰ টি দি পূৰণ কৰিম। এইচ দি পূৰণ কৰিলে কি পাম, এইচ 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 টি এইটো পালোঁ, আকৌ টি দি পূৰণ কৰিলে টি এইচ টি টি এইটো পাম। আকৌ তিনিটা কইন লাগিলে এই গোটেইকেইটা ৰিজাল্টক এবাৰ আমি ফলাফলক কি কৰিম, এইচ দি পূৰণ কৰিম, আকৌ এবাৰ টি দি পূৰণ কৰিম, এইটো গোটেইকেইটা পাই যাম, টেনশ্যন নাই, নিজৰ ইচ্ছামতে লিখিব পাৰিবা। প্ৰথমতে তিনিটা কইন হ'লে এই গোটেইকেইটা ৰিজাল্টক এবাৰ এইচ দি পূৰণ কৰা আৰু গোটেইকেইটাক এবাৰ টি দি পূৰণ কৰা, এইকেইটা পাই যাবা। আকৌ যদি চাৰিটা কইন হয় এই গোটেইকেইটাক এবাৰ এইচ দি পূৰণ কৰা এবাৰ টি দি পূৰণ কৰা, গোটেই তোমালোকৰ ইমান হাই ফাই নাহে, অলপ লৱাৰ লেভেললৈ আহিব। এইটো হ'ল আমাৰ যদি আমি তিনিটা কইন টচ কৰোঁ, টচ কৰিলে তিনিটা কইন মানে যদি মুদ্ৰা আমি টচ কৰোঁ এনেকুৱা পাম ৰিজাল্ট। নাইবা এটা লুডুৰ গুটি যদি আমি হেৰি কৰোঁ, টচ মাৰোঁ, লুডুৰ গুটি মাৰিলে আমি কি পাম, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইকেইটা ৰিজাল্ট পাম। গোটেই ৰিজাল্টকেইটাক ফলাফলকেইটাক কালেক্ট কৰি আমি এটা সংহতি বনাইছোঁ যিটো কোৱা হয় চেম্পল স্পেচ। এতিয়া অসমীয়াত চেম্পল স্পেচ যি কি নৌ, চেম্পল স্পেচটো বুজি পাইছা, চেম্পল স্পেচ মানে গোটেইকেইটা কালেকশ্যন, তাৰ যাতে বাহিৰত আৰু এটাও নাথাকে, এইটো পৰীক্ষাত কি কি ৰিজাল্ট আছে গোটেই ৰিজাল্টকেইটা আমি কালেক্ট কৰি এটা সংহতি বনাম যিটো কোৱা হয় আমাৰ চেম্পল স্পেচ। এতিয়া আমাৰ আৰু এটা আহি গ'ল ইভেণ্ট। ইভেণ্ট কি বস্তু, ইভেণ্টৰ লগত তোমালোকে চিনাকি কৰি দিওঁ, ইভেণ্ট ইভেণ্ট মানে অসমীয়াত ঘটনা বুলি কয়, ঘটনা ইভেণ্ট। ইভেণ্ট মানে ইভেণ্ট হয় ইয়াৰ উপসংহতি, চেম্পল স্পেচৰ উপসংহতি হয়। গতিকে এটা ইভেণ্ট আমি ইংলিছত এনেকৈ ক'ব পাৰোঁ, ইভেণ্ট ইজ এ ছাবছেট অফ এ চেম্পল স্পেচ, এন ইভেণ্ট ইজ এ ছাবছেট অফ এ চেম্পল স্পেচ। ইভেণ্ট কি হয়, আমাৰ চেম্পল স্পেচৰ উপসংহতি হয়। এতিয়া ধৰি লোৱা হ'ল ই এটা আমাৰ ছেট আছে, ইয়াক আমি এইচ দি এইচ দিলোঁ, আৰু এফ এটা ছেট আছে, এইটোক আমি টি দিলোঁ। গতিকে ইয়াৰ ৰিজাল্টটো ইয়াৰ ভিতৰত আছে, এইটোও ইয়াৰ ভিতৰত আছে, তাৰমানে এইটো ইয়াৰ হৈছে উপসংহতি, এইটোও ইয়াৰ উপসংহতি, তাৰমানে ইয়ো ইয়াৰ ছাবছেট, এইটো ইয়াৰ ছাবছেট। গতিকে এই দুটাক কোৱা হ'ব ইভেণ্ট, ই আৰু এফক কি কোৱা হ'ব, ইভেণ্ট বুলি কোৱা হ'ব। সেইটো বস্তু ইভেণ্ট মানে ই ইয়াৰ আণ্ডাৰত থাকিব, চেম্পল স্পেচৰ আণ্ডাৰত থাকিব। চেম্পল স্পেচ মানে এনেকুৱা ডাঙৰ ছেট, ডাঙৰ সংহতি য'ত গোটেই এক্সপেৰিমেণ্টৰ ৰিজাল্টকেইটা থাকিব, তাৰে কিছুমান আমি অলপ চলপ লৈ বেলেগ বেলেগ সংহতি বনাম যিবিলাক কোৱা হয় ইভেণ্ট। এইটো হ'ল আমাৰ ইভেণ্ট। এতিয়া আমাৰ আহি গ'ল ইভেণ্ট আমাৰ গ'ল, এতিয়া আমি ইভেণ্টৰ কিছুমান হেৰি আছে আমাৰ, ধৰি লোৱা হ'ল নিশ্চিত ইভেণ্ট মানে চিয়'ৰ ইভেণ্ট, চিয়'ৰ অৰ চাৰ্টেইন ইভেণ্ট, চাৰ্টেইন ইভেণ্ট নিশ্চিত, তাৰমানে এইটো আমি জানোৱে নিশ্চিত,
নিশ্চিত নিশ্চিত ইভেন্ট নিশ্চিত ঘটনা নিশ্চিত ঘটনা সো এটি আমার কি হল নিশ্চিত ঘটনা কি হব শিওর ইভেন্ট অর সার্টেন ইভেন্ট তুমি তোমার যা বিচারি বা তা পাবাই এটা যদি আমি লুডুর গুটিটু মারি দেউ তোমার পড়া বিচারিছে বলে আমার লেস দেন ফাইভ লেস দেন ফাইভ লাগে বা লেস দেন সিক্স লাগে বা সিক্সতকেও কম লাগে আছে আমার এতিয়া আমার ধরে লওয়া হল লুডুর গুটিটু মারিলে আমার স্যাম্পল স্পেসটা কি হব ওয়ান টু থ্রি ফোর ফাইভ সিক্স এতিয়া আমার পড়া বিচারিছে এটা সংখ্যা লাগে যেটু আমার লেস দেন ফাইভ ই এটা ঘটনা ই এটা ঘটনা যত ই এটা ঘটনা যত সংখ্যা টু হল ফাইভতকৈ কম ই এটা ঘটনা যত সংখ্যাটো হল ফাইভতকৈ কম তাৰমানে ই কি লিখিম আমি ওৱান টু থ্ৰি ফ'ৰ এইকেইটা লিখিম তাৰমানে যি কৈছে তাত আছেই কোনো তাৰ বাহিৰত নাই যি বিচাৰিছে তাত থাকিবই এইটো কোৱা হয় নিশ্চিত ঘটনা নাইবা চাৰ্টেন ইভেণ্ট অৰ চিয়'ৰ ইভেণ্ট বুলি কোৱা হয় এতিয়া আমি আৰু এটা আছিলে আমাৰ ইম্পচিবল ইভেণ্ট ইম্পচিবল কয় ইম্পচিবল ইভেণ্ট ইম্পচিবল ইভেণ্ট ইম্পচিবল মানে এইটো সম্ভৱে নহয় অসম্ভৱ ঘটনা অসম্ভৱ ঘটনা অসম্ভৱ ঘটনা নামটো শুনিয়ে গম পোৱা যায় কি ঘটনা ঘটিব অসম্ভৱ সম্ভৱেই নহয় তাৰমানে যিটো বিচাৰিছে তাত নাই আমি এটা কইন টচ কৰিছোঁ তাৰ পৰা বিচাৰিছোঁ পাঁচটা হেড লাগে এটা কইনততো এটাই হেড থাকে পাঁচটা হেড থকাৰ কোনো চান্সেই নাই এইটো কোৱা হয় আমাৰ অসম্ভৱ ঘটনা নাইবা ইম্পচিবল ইভেণ্ট এইটো হ'ল আমাৰ ইম্পচিবল ইভেণ্ট হৈ গ'ল গতিকে ইয়াত আৰু মই সংজ্ঞাবিলাক নিদিওঁ এনেই মনত ৰাখি থৈ দিবা ইম্পচিবল ইভেণ্ট মানে অসম্ভৱ ঘটনা মানে যি বিচাৰিছা তাত নাই লুডুৰ গুটি এটা মাৰিছা তে ইয়াত ওৱানৰ পৰা ছিক্সে হ'ব কিন্তু তুমি বিচাৰিছা ছেভেন নাগে ছেভেন লাগে মোৰ ছেভেন লাগে ছেভেনটো নাই লুডুৰ গুটিত আপ টু ওৱানৰ পৰা ছিক্সলৈকে থাকে তুমি বিচাৰি না মোক ছেভেন লাগে তাৰমানে এইটো কি ইম্পচিবল ইভেণ্ট য'ত নায়েই নাম্বাৰটোৱে নাই এইটো কোৱা হয় ইম্পচিবল ইভেণ্ট এতিয়া আমি কি ল'ম ফেভাৰেবল আউটকামছ তাৰমানে তোমাৰ ফেভাৰত কিমানটা আছে গতিকে সেইটো আমি বাহিৰ কৰিম এতিয়া ফেভাৰেবল আউটকামছ মানে কি ধৰি লোৱা হ'ল আমাৰ এই লুডুৰ গুটিটো মাৰি দিছোঁ লুডুৰ গুটিটো মাৰিলে আমাৰ ছেম্পল স্পেচ কি পাম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স পাম এতিয়া আমি বিচাৰিছোঁ কি ই এটা ঘটনা ই এটা ঘটনা মানে ইভেণ্ট ই এটা ইভেণ্ট য'ত অযুগ্ম অযুগ্ম সংখ্যা আছে অযুগ্ম সংখ্যা আছে আৰু ধৰো আৰু এটা ধৰি লওঁ এফ এটা ঘটনা য'ত মৌলিক সংখ্যা আছে তে কি ঘৰিলোঁ আমি ই এটা ই এটা ঘটনা আছে ইয়াত কি আছে অযুগ্ম সংখ্যা আছে তাৰমানে ইত কি কি থাকিব
ইত থাকিব অযুগ্ম সংখ্যা কোনটো কোনটো আছে 1 3 5 অযুগ্ম সংখ্যা আছে তাহলে ইয়াত কি কি থাকিব 1 3 5 থাকিব আৰু এফ এটা ঘটনা যত মৌলিক সংখ্যা আছে তেন এফত কি থাকিব মৌলিক সংখ্যা কোনব 2 3 5 2 3 5 সো এই যে আমি আমার টোটাল আছিল কিমান ছটা রিজাল্ট আছিল ছটা আমার টোটাল আছিল ছটা মুট ছটা আছিল রিজাল্ট তারে কি আমি তারপরা কিবা একটা বিচারিছো এই জি বিচারিছো জি বিচারি এই টোটালৰ পৰা আমাক পঠিয়াই দিব নহয় এতিয়া আমি বিচারিছো বলে আমার লাগে অযুগ্ম সংখ্যা টোটালত কি কি আছিল 1 3 5 লগে লগে এই কিটা দৌড়ি আহি ইত আহি গল এইকেইটা হব আমার ফেভারেবল আউটকামস তার মানে আমার এইকেইটা আমার ফেভারত আছে আমি বিচারিছো যে আমার লগে লগে আমার ফেভারত আহি গল কেজন আহি গল তিনজন আহি গল এই তিনটা নাম্বার আমার ফেভারত আহি গল টোটাল ছটা আছিল ছটার পরা তিনটা আমার ফেভারত আহি গল আকৌ এফ কি বিচারিছে মৌলিক সংখ্যা লাগে মৌলিক সংখ্যা কোনবোৰ যিবোৰ আমার ইয়ার টু আর যিবোৰ ওয়ান আর নিজৰ দ্বারাই হৰণ যায় গতিকে টু থ্রি ফাইভ এইকেইটা হৈছে আমাৰ মৌলিক সংখ্যা ইয়াতো তিনটা আমাৰ ফেভারেবল আউটকামস হৈছিল সো ফেভারেবল আউটকামস হৈছিল অসমত যি কৈ কওঁ কৰো গতিকে আমি অসমীয়াতে ইমান হেৰি কৰা নাই আৰু তোমালোকে হায়াৰ ক্লাছ উঠিলে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত উঠিয়েই প্ৰবেবিলিটি পাবা ছেকেণ্ড ইয়াৰত উঠিয়েই প্ৰবেবিলিটি পাবা তাত আৰু অসমীয়া নাই তাত ইংলিছতে পাবা গতিকে অলপ অসমীয়াত ইংলিছটো মনত ৰাখিলে বা পিছৰ কাৰণে ভাল হৈ যাব সো ফেভারেবল আউটকামস মানে কি টোটাল কিবা দিয়ে আছে তারপরা তোমার ফেভারত কেইটা আছে এইটু কোয়া হয় ফেভারেবল আউটকামস এতিয়া আমার মেইন সংজ্ঞা হল প্রবেবিলিটি প্রবেবিলিটি মেইন ডেফিনেশনটো আমি লো এতিয়া প্রবেবিলিটি সম্ভাবিতা সম্ভাবিতা প্রবেবিলিটি সম্ভাবিতা তাৰমানে আমি এটা ঘটনা পি ই ধৰো ই ধৰো ই এটা ঘটনা আছে তাৰ প্ৰবেবিলিটি বাহিৰ কৰিম ইয়াৰ সংজ্ঞাটো কি আছে সংজ্ঞাটো হ'ল আমাৰ ইৰ সংজ্ঞাটো ইৰ উপযোগী উপযোগী ফলাফলৰ ইর উপযোগী ফলাফলর সংখ্যা ইর উপযোগী ফলাফলর সংখ্যা ডিভাইডেড বাই মোট পরীক্ষার পরীক্ষার মোট ফলাফলর সংখ্যা মোট ফলাফলর সংখ্যা এইটো হল আমার মেইন সংজ্ঞা সম্ভাবিতা ইকুয়াল টু এটা ঘটনার সম্ভাবিতা ইকুয়াল ই ধরে ললো ইর উপযোগী ফলাফলের সংখ্যা ইর ফেভারত কেইটা আছে আর টোটাল কিমান আছে আমি ফেভারটো উপরত দিম টোটালটো তলত দিম এতিয়া ধরে লওয়া যাক এটা আমার কয়েন টস করেছো মুদ্রা এটা টস করেছো টস করার পিছত তারপরা বিচারিছে আমার হেড পাওয়ার চান্স বাড়ি গলে হেড পাওয়ার সম্ভাবিতা বাড়ি গলে তো এটা কয়েনত আমার কি কি আছে হেড আর টেইলে থাকে এটা কয়েনত আমার হেড আর টেইল আছে দুটার ইকুয়াল চান্স বলি কোয়া হয় এতিয়া আমার পরা বিচারিছে হেড লাগে প্রবেবিলিটি হেড প্রবেবিলিটি ই এটা ইভেন্ট আছে আমি ই ধরে লো এটা ইভেন্ট যত হেড থাকে হেড এটাই আছে তার মানে ইত এটা রিজাল্ট থাকিব তে মুড আছে আমার দুটা আর ই বিচারিছে আমার হেড লাগে হেটর আমি প্রবেবিলিটি বাহির করিম সম্ভাবিতা বাহির করিম ইর হেড লাগে তেনহলে আমার প্রবেবিলিটি অফ ই হব ইর ফেভারত কেজন আছে এজন আর টোটাল কিমানটা আছে দুটা আছে এইটু হল আমার প্রবেবিলিটি গতিকে কোনো টেনশনে নাই একদম ইজি খালি তুমি চিন্তা করবা কেটা ফেভারত আছে টোটাল কিমান আছে ফেভারেবলটো ওপৰত দিবা টোটেলটো তলত দি দিবা
মুডটো আমি তলত দিম, ইয়াৰ উপযোগী কেতিয়া আছে এইটো আমি অপৰত দি দিম, এইটোৱে প্ৰবেবিলিটি। গতিকে কোনো টেনশ্যন লোৱাৰ দৰকাৰ নাই, এনে কোনো বেয়া ষ্টুডেণ্ট নাই যিজনে প্ৰবেবিলিটি সম্ভাৱিতা বুজি নাপাব। কিন্তু ইয়াত আমি কেইটামান প্ৰপাৰ্টিজ মনত ৰাখিব লাগিব যিবিলাক আমি মাজে মাজে ইউজ কৰিম। আমি সম্ভাৱিতাৰ কেইটামান ধৰ্ম পাম, ই আৰু ইছলাম ধৰ্ম নহয়, হিন্দু ধৰ্ম নহয়, এইবিলাক ধৰ্মৰ কথা নহয়, আমি ইয়াৰ কিবা নিয়ম নীতি মানি চলে এইকেইটা আমি পাম। গতিকে এই ধৰ্মকেইটা কি আছিল আমি প্ৰথমতে চাই লওঁ। নাম্বাৰ ওৱানটো আমি ষ্টাৰ্ট কৰোঁ। প্ৰবেবিলিটিৰ প্ৰথম ধৰ্মটো হৈছে প্ৰবেবিলিটি, এটা ঘটনা যদি আমি ই ধৰি লওঁ, ই সদায় জিৰ' আৰু ওৱানৰ মাজত থাকিব। কোনোবাই যদি প্ৰবেবিলিটি এটা ফাইভ পাইছে, পাব পৰা মিষ্টেক কৰি, তেনেহ'লে তোমাৰ মাৰ্কছটো জিৰ' পাবা, কাৰণ মাৰ্কছ দিয়া নহয়। এনচাৰ যিমান কৰিবা, যিমান প্ৰব্লেম ছল্ভ কৰিবা, চবৰে এনচাৰ জিৰ' আৰু ওৱানৰ মাজত থাকিব। কোনোবাই যদি ভুলতে বেলেগ এনচাৰ পাইছা, জিৰ' আৰু ওৱানৰ বাহিৰত গৈছে, তেনেহ'লে গম পাইছা এনচাৰ ভুল কৰিছে, আকৌ চেক কৰা। গতিকে প্ৰবেবিলিটি যিমান এনচাৰ পাবা গোটেইকেইটাৰ আমাৰ এই জিৰ' আৰু ওৱানৰ মাজত থাকিব। তে নাম্বাৰ টু আমাৰ হ'ল, এইটো হ'ল প্ৰথম ধৰ্ম, প্ৰবেবিলিটি অফ চেম্পল স্পেচ ওৱান হৈ যাব। নাম্বাৰ থ্ৰী নাম্বাৰটো হৈছে প্ৰবেবিলিটি অফ নিশ্চিত ঘটনা, নিশ্চিত ঘটনা, নিশ্চিত ঘটনা প্ৰবেবিলিটি হৈছে ওৱান। নাম্বাৰ ফ'ৰ প্ৰবেবিলিটি সম্ভাৱিতা, সম্ভাৱিতা অসম্ভৱ ঘটনা, অসম্ভৱ ঘটনা, তাৰ যিটো সম্ভৱেই নহয় সেইটোৰ এনচাৰ হ'ব জিৰ', ইম্পচিবল ইভেণ্ট। এইটো হৈছে চাৰ্টেন ইভেণ্ট অৰ চিয়'ৰ ইভেণ্ট, তাৰমানে আছেই, যি বিচাৰিছে তাত আছে আছেই। আৰু ই হৈছে অসম্ভৱ ঘটনা, যিটো বিচাৰিছে তাত নাই, ইয়াৰ প্ৰবেবিলিটি জিৰ'। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট হৈছে প্ৰবেবিলিটি অফ ই প্লাছ প্ৰবেবিলিটি অফ ই বাৰ ইকুৱেল টু ওৱান হ'ব। তাৰমানে প্ৰবেবিলিটি আমাৰ ইৰ সম্ভাৱিতা, আৰু এইটো হৈছে বাৰ মানে নহয় বুলি ক'বা, ইৰ সম্ভাৱিতা নহয়, সম্ভাৱিতা প্লাছ সম্ভাৱিতা নহয়, এইটো আৰু এইটো যদি যোগ কৰোঁ এনচাৰ ওৱান হ'ব। এইটো বিৰাট দৰকাৰী আৰু এক্সামত আহিয়ে থাকে, গতিকে ইয়াতে আণ্ডাৰলাইন কৰি থৈ দিয়া, এইটো এক্সামত খুব আহে। গতিকে পিৰ সম্ভাৱিতা, ইৰ সম্ভাৱিতা আৰু ইৰ সম্ভাৱিতা নহয়, এনচাৰ হৈছে ওৱান। এইটো কথা ভালদৰে মনত ৰাখিবা, আৰু আমি মেক্সিমাম প্ৰব্লেম এইটো ইউজ কৰি কৰি মাজে মাজে ছল্ভ কৰিম। গতিকে আশা ৰাখিলোঁ অকণমান বুজি পাইছা। এইবিলাক আমাৰ আচলতে অসমীয়াত বুজোৱা বহুত প্ৰব্লেম হৈ যায়, কাৰণ টাৰ্মবিলাক হায়াৰ ক্লাছত চব ইংলিছতে থাকে, অসমীয়াত অলপ কষ্ট হয়। আৰু তোমালোকে যিহেতু পিছলৈ ইংলিছতে পাবা, যে এণ্ট্ৰেঞ্চ দি যেতিয়া দিব যাবা তেতিয়া চব ইংলিছতে পঢ়িব লাগিব, তেতিয়া অসমীয়াত ইংলিছ এণ্ট্ৰেঞ্চ দিব নোৱাৰিবা। কিন্তু আজিকালি বুকবিলাকে এন চি আৰ টি কৰিছে, এন চি আৰ টি কৰিছে মানে চবৰে একেই, চি বি এছ চি সেৱা চবৰে একেই। গতিকে লাহে লাহে অলপ অলপ কৰি, বেছি কৰি কৰিব নালাগে, অলপ অলপ কৰি ইংলিছ টাৰ্মবিলাক অলপ মুখস্থ মাৰি থৈ দিবা, পিছলৈ যাতে ভৱিষ্যত আমাৰ কোনো প্ৰব্লেম নহয়। গতিকে আজি মই এইখিনিতে সমাপ্ত কৰিম বুলি ভাবিছোঁ, আৰু নেক্সট ভিডিঅ'ত আমি ভিডিঅ' নাম্বাৰ টুত আমি অনুশীলনীৰ গোটেই প্ৰব্লেমবোৰ ছল্ভ কৰি দিম, তোমালোকে বিন্দাছ পৰি যাবা, আৰু যাতে কাৰো ডিফিকাল্ট নালাগে, টান নালাগে, তাৰ কাৰণে আমি সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি দিম, যাতে কাৰো প্ৰব্লেম নহয় কোনোফালেদি। গতিকে আজিলৈ ইয়াতে সমাপ্ত ঘটনা কৰিলোঁ, ঘোষণা কৰিলোঁ। আৰু তোমালোকে যদিও অকণমান ভাল পাইছা, তেনেহ'লে মোৰ ভিডিঅ' মোৰ চেনেলটো অলপ ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'বোৰ লাইক কৰি দিবা আৰু বেল আইকনটো বজাই দিবা। ধন্যবাদ।